অসম আৰক্ষীত নোহোৱা নোপোজা ঘটনা, তিনি মাহে নিৰ্দিষ্ট আৰক্ষী জোৱান কৰ্তব্যৰত অৱস্থাত নিৰ্দেশ হোৱা জোৱানক বিচাৰি উলিওৱাৰ সলনি দৰমহা বন্ধ কৰিলে বিভাগে। চামগুৰিৰ ছবিন নাথ, নগাঁৱৰ নৱম সশস্ত্ৰ আৰক্ষী বাহিনীত কৰ্মৰত ছবিন নাথ নিৰ্বাচনৰ দায়িত্ব পালনৰ বাবে 28 অক্টোবৰত সতীৰ্থৰ সৈতে মিজোৰামলৈ গৈছিল নাথ। কিন্তু 5 নৱেম্বৰৰ পুৱা আৰক্ষীৰ পোচাকত ৰেজিষ্টাৰত চহী কৰি হাজিৰা দিয়াৰ পিছতে নিখোজ হ'ল ছবিন নাথ। অফিচৰ পৰা 5 নৱেম্বৰত ফোন আহিছে, 5 নৱেম্বৰত তেওঁ অফিচৰ পৰা কৈছে যে সি ৰাতিপুৱাৰ পৰা মানুহটো নাই, অন ডিউটিত নাইকিয়া হৈছে। 5টা বজাত হেৰি 6টা বজাত ডিউটি আছে, তেওঁ চহী কৰিছে, ডিউটিত চহী কৰিছে, ড্ৰেছ পাতি পিন্ধিছে, পিন্ধি পেলাই মানুহটো নাইকিয়া হৈছে। 3 মাহে সন্ধান নাই ছবিন নাথৰ। নিৰ্দিষ্ট আৰক্ষী জোৱানজনক বিচাৰি উলিওৱাৰ সলনি বিভাগে বন্ধ কৰি ৰাখিছে ছবিন নাথৰ দৰমহা। এনে অৱস্থাত কেঞ্চাৰত আক্ৰান্ত ছবিনৰ পিতৃৰ চিকিৎসা কৰোৱাত বাধাৰ সৃষ্টি হৈছে পৰিয়ালৰ। আজি 3 মাহ ধৰি তেখেত নাই, আৰু তাৰ উপৰি তেওঁৰ চেলাৰিটোও বন্ধ কৰি দিছে, আৰু একমাত্ৰ ইনকামৰ পথ তেওঁৱে আছিল। মোৰ সৰু সৰু 2টা ল'ৰা আছে, ল'ৰা দুটা পঢ়া শুনা কি হ'ব, দেউতা হ'ল কেঞ্চাৰ বেমাৰী, তেখেতৰ ট্ৰিটমেণ্টৰ কাৰণে আমি কৰিব লাগে। এতিয়া দৰমহাটো 3 মাহ ধৰি দৰমহাটো বন্ধ কৰি দিছে, আমি কি কৰিম, আমাৰ উপায় কি আছে? মিজোৰামত ভাষাৰ অসুবিধাৰ বাবে বেৰেকৰ পৰা অকলে ওলাই নোযোৱা ছবিন অকলে নিৰুদ্দেশ হোৱাত ৰহস্যৰ গোন্ধ পাইছে পৰিয়ালৰ লোকে। যে ফোন কৰি মোক কৈছে যে ইয়াত মিজোৰামত সেই আমাৰ ভাষাৰ প্ৰব্লেম, সেইকাৰণে মই ওলাই যোৱা নাই। আমি ওলাই গ'লে 3জন 4জনে ওলাই যাওঁ একেলগে, আৰু তেনেস্থলত 5 নৱেম্বৰৰ দিনা তেওঁ অকলে কেনেকৈ ওলাই গ'ল? 3 মাহে ছবিনৰ নিৰ্দেশক লৈ কোনো সদুত্তৰ দিব নোৱাৰিলে নগাঁৱৰ নৱম অসম সশস্ত্ৰ আৰক্ষী বাহিনীৰ কামাণ্ডাৰে। আনকি 3 মাহে আৰক্ষী সঞ্চালক প্ৰধানক দেখা কৰাৰ সৌভাগ্য হোৱা নাই ভুক্তভোগী পৰিয়ালটোৰ। এনে অৱস্থাত গুৱাহাটীলৈ তাঁত বাতি কাঢ়ি কাঢ়ি অসহায় হৈ পৰিছে পৰিয়ালটো। কিবা এটা আমাক ডিচিশ্যন দিয়ক, নহয় জীৱিত নহয় মৃত কিবা এটা আমাক দিয়ক, আমি একো এতিয়ালৈকে পোৱা নাই। তেতিয়া উপায় নাপায় আমি ইয়ালৈ আহিলোঁ, আমি DGP ছাৰক উইলৈ আহিলোঁ। DGP ছাৰক বোলে লগ কৰিব নোৱাৰে, তেওঁক লগত বোলে মেইল কৰিব লাগে। কালি তেওঁলৈ মেইল কৰিলোঁ, পাবৰ কাৰণে বহুতে বহুতে 4:30 বাজিল, নাই ভাত নাই পানী নাই কষ্ট, আমাক কোনেও একো বুলিয়েই নুসুধিলে। এনেকুৱাই আমাৰ পুলিচৰ ব্যৱহাৰ, পুলিচৰে জানো আমি এটা পৰিয়াল নহয়, কাকোৱে লগ কৰিব নোৱাৰিলোঁ। ছবিন নাথৰ সন্ধান উলিওৱাৰ বিপৰীতে নিৰুদ্দেশ হোৱাৰ পিছতে দৰমহা বন্ধ কৰি ৰখা বিভাগে সদুত্তৰ দিব পাৰিবনে এই হতভকীয়া পৰিয়ালটো? বীৰেঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।